Hello friends, PAKIJA's Fitness Hub channel to আপোনালোকক সকলোকে স্বাগতম জনাইছো মই PAKIJA CHOUDHURY আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো আজি মই আপোনালোকক চুলি যাৰ চুলি খৰিব ধৰিছে মানে হিহঁতৰ কাৰণে এটা উপায় মই লৈ আহিছো হেইটো হৈছে আমাৰ যেটো কিচেনত সকলোৰে কিচেনত अवेलेबल থাকে এই কেইটা ইনগ্ৰেডিয়েন্ট হৈছে দৈ নেমু টেঙা আৰু মৌ এই বস্তুখিনি সকলোৰে ঘৰতে পোৱা যায় আৰু দৈটো নাথাকিলেও দৈটো কিনি আনিব পাৰি আৰু নহলে ঘৰতে বনাই লব পাৰি নেমু টেঙাটো থাকেই আৰু মৌ নাথাকিলেও কিনি লৈ আহিব এটো হৈছে পুৰুষ মহিলা সকলোৰে বাবে দুই এদিনতে প্ৰমাণ পাই যাব সপ্তাহত যদি দুদিন লগা আৰু ভাল এইটো দৈ 2 চামুচ বা 3 চামুচ নিজৰ চুলি অনুযায়ী মহিলা সকলৰটো চুলি বেছি থাকে কাৰণে অলপ চুলি দৈ বেছি ল'ব লাগিব দৈ 2-3 চামুচ আৰু বা বেছিও ল'ব পাৰে মহিলাখিনিৰ কাৰণে সাপোজ 3 চামুচ দৈ আৰু 1 চামুচ নেমু টেঙা আৰু 1 চামুচ মৌ ভালকৈ মিক্স কৰি এটো চুলিত লগালে চুলি খৰা বন্ধ হয় চুলিৰ যেটো ড্ৰাই শুকান চুলিৰ কাৰণেও ভাল এটো কন্ডিশনাৰ কাম কৰিব হেয়াৰ সিল্কি হ'ব আৰু এই পেষ্টটো যদি আপোনালোকে ফেচতো লগাই মুখত বা গোটেই বডিটো লগাব পাৰে শৰীৰত গা ধোৱাৰ 10 মিনিট আগত এটো লগাই যদি গা ধুৱে তেনেহলে স্কিনৰ সতেজতা বৃদ্ধি হয় মুখত লগালে মুখৰ স্কিনৰ গ্লোইং বহুখিনি বাঢ়িব কলা দাগবোৰ নাইকিয়া হ'ব আৰু লাহে লাহে পিম্পলছবোৰো কমি আহিব কিন্তু এটা কথা নেমু টেঙা কেতিয়াও ডাইৰেক্ট লগাব নালাগে অকল নেমু টেঙাটো চুলিৰ কাৰণেও বেয়া আৰু স্কিনৰ কাৰণেও বেয়া সো নেমু টেঙাটো বহুতে ভাল হয় যদি আমি কিবা অৰ লগত মিক্স কৰিহে লগাও সো এই ৰেমেডিটো ইমান সহজ মই এটো বনাই কেনে দেখুৱাই দিছো এবাৰ চাই লব কেনেকৈ লগাব লাগে সো আশা কৰিছো আপোনালোকেও এবাৰ ঘৰত ট্ৰাই কৰিব দৈ লৈছো নেমু লৈছো আৰু মৌটো সাইড কৰি দিলো আৰু নেমু আমি আধা কাটি ললো লৈ মিক্সাৰত অলপ চেপি লম এনেকৈ চেপি হৈ গ'ল এইখিনি চাওক ইমানমান পৰিমাণ ল'ব দৈ ল'ব নিজৰ চুলি যিমান ধৰিব সিমানমান দৈ ল'ব 2 চামুচ 3 4 মই এইখিনি পৰিমাণৰ লৈছোঁ কাৰণ মোৰ চুলি ইমান নহয় সো আপোনালোকৰ বেছি চুলি থাকিলে বেছি দৈ ল'ব আৰু কম চুলি থাকিলে কম ল'ব আৰু এইখিনি ইয়াতে ঢালি দিব গুটি কেইটা সাইড কৰি ললো নেমুখিনি ইয়াতে ঢালি দিব ওকে এতিয়া মৌখিনি আমি 1 চামুচ বা 2 চামুচ এনেকুৱা পৰিমাণৰ দি দিলো ধৰক 1 চামুচে দিব এইখিনি কোৱান্টিটি এতিয়া আমি এটো ঢালি দিম ভালকৈ মিক্স কৰি ৰেডি হৈ গ'ল আমাৰ পেষ্ট একেবাৰে সহজ বেছি সময় নালাগে এইখিনি কৰোতে আৰু এই বস্তুটো ঘৰত अवेलेबल সকলো মানুহৰ ঘৰতে পোৱা যায় আৰু দৈটো যদি কাৰোবাৰ নাথাকে তেনেহলে দৈটো মাৰ্কেটত গেলামাল দোকানবোৰতো अवेलेबल থাকে সো তাৰ পৰা আনি জাস্ট পেষ্ট বনালে হ'ব নিজৰ মুখত এই পেকটো লগাব কাৰণে এই নেমুখিনিৰ বাকলিটো যে আছিল হেতুতে আমি অলপমান এই পেষ্টটো লৈ লম এনেকে লৈ নিজৰ মুখখনত এনেকে সার্কেল মোশনত লগাই দিম গলতো লগাব পাৰিলে হাতত এটো অকল মহিলা বুলি নহয় পুৰুষেও লগাব পাৰে আৰু চুলিত যিবিলাক পুৰুষৰ চুলি বহুত খৰে সেইবিলাকৰ কাৰণে খুবেই ভাল হ'ব কাৰণ বহুত পুৰুষ মানুহক দেখিছো চুলি নাইকিয়া হৈ যায় সো এই পেকটো যদি আপোনালোকে লগাই তেনেহলে বহুত ভাল ফল পাব ট্ৰাই কৰি চাবচোন এবাৰ এনেকৈ লগাব লাগিব
গোটেইখিনিতে বডিবিলাকত লগাকৈ পেষ্টটো বন্ধু বান্ধৱীসকল যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে প্লিজ লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইবো কৰিব লগতে বেল আইকন বাটনটো টিপি দিব তেতিয়া মোৰ ভিডিঅ'বিলাকৰ সকলো নটিফিকেশ্যন আপোনালোকলৈ আহি যাব আৰু যদি ফেচবুক পেজত আছে তেনেহ'লে পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব থেংক ইউ লাভ ইউ অল